নমস্কাৰ মোৰ এটা বিশেষ কবিতা আৰু কবিতাটি আপোনালোকে যদি ভাল পায় তেতিয়া লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কবিতাটিৰ নাম হৈছে দুখ দুখবোৰ মোৰ সদায় আপোন মনত পৰিলে সপোনৰ কথা পাতোঁ কিয়া উজাৰি সিহঁতৰ লগত সুখবোৰ অনুভৱ কৰোঁ জীৱনৰ লগত দুখবোৰ এতিয়া মোৰ নিচেই কাষ সিহঁতে কথা পাতিছে শব্দবোৰৰ লগত দিনবোৰ পাৰ হৈ গ'ল মাথো স্মৃতি হৈ দুখবোৰে কথা পাতে সুখবোৰে আচৰিত জীৱন মানে সুখ আৰু দুখৰ পাহৰি থাকিব বিচাৰোঁ মই সদায় মাথো দুখবোৰৰ বুকু থকা ধন্যবাদ।